Hi guys, welcome to my channel. आज मैं बहुत दिन पिसोत कॉलेज ले आई लो, तार बादे इटा ब्लॉग शूट करे लो, बहुत भल लगी इसे कॉलेज दही. अपने लोग मोड़ लोगों साइड है. बहुत दिन पिसोत कॉलेज ले गई इसे. এতিয়া ঘৰৰ পৰা ওলালো টোটোত উঠিলো এতিয়া কলেজলৈ যাম এইটো গণেশ মন্দিৰ সিদিনাখন গণেশ মন্দিৰৰ ওপৰত এটা ব্লগ বনাইছো আপোনালোকে যদি চাব বিচাৰে তেনেহলে মোৰ পিছৰ ভিডিঅখন চাব পাৰিব बाजार लो यही पालो इतिया टेम्पो बिठी कॉलेज लो इको ये सु পুরপুরা নামি এতিয়া টটরে কলেজ লৈ গৈ আছো কলেজ লৈ ফাইনালি আহি পালো এতিয়া কলেজৰ ভিতৰলৈ সোমাই যাম কলেজৰ ভিতৰলৈ সোমাই গলো এইটো কলেজৰ পাৰ্কিং প্লেচ আমাৰ বিএন কলেজৰ সাবজেক্ট অনুযায়ী বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে তাৰে ইয়াতে কেইটামান ডিপাৰ্টমেণ্ট আৰু ক্লাছো আছে এইটো আমাৰ ইকনমিক্স ডিপাৰ্টমেণ্ট আৰু ময়ো ইকনমিক্সতে অনাৰ্স লৈছো পিছফালৰ দুটা মোৰ ফ্ৰেণ্ড হয় আৰু সিহঁত লাষ্ট কৰি আছে ভিডিঅ'ৰ বাবে ক্লাছৰ ভিতৰলৈ আহিলোঁ আৰু আজি আমাৰ এছাইনমেণ্ট জমা দিয়াৰ লাষ্ট ডেট আছিল মই আমাৰ ক্লাছৰ চিয়াৰ গতিকে ছাৰ মোকে দায়িত্ব দিছে বহীবোৰ ল'বলৈ সেইবোৰ লৈ মই সন্মুখত থিয় হৈ আছোঁ ছাৰ আহিলে দি দিম এতিয়া মই বিএন কলেজৰ লাইব্ৰেৰীলৈ গৈ আছোঁ তাতে কেইটামান বুক ল'ব লাগিছিল চাওঁ কি হয় এতিয়া লাইব্ৰেৰীত আগৰ নিচিনা ভিৰ নাই মানে কলেজৰতো গোটেইবোৰ ক্লাছ খুলি দিয়া হোৱা নাই গতিকে বহুতো ছাত্ৰ ছাত্ৰী আহিব নোৱাৰে লাইব্ৰেৰীৰ পৰা ওলাই আহিলোঁ এতিয়া মই ঘৰলৈ যাম এছাইনমেণ্ট জমা লোৱাৰ কাৰণে মোৰ বহুত
পলম হৈ গ'ল। এতিয়া মই টটত উঠি ঘৰলৈ গৈ আছোঁ। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।